Hello friends, welcome to my channel Joy Technicals and News. আজি আপোনালোক যিসকল B.A B.Sc বিকম সেকেন্ড সেমিস্টাৰ হয় তেওঁলোকৰ কাৰণে এটা নতুনকৈ নটিচ আহিছে আৰু এই নটিচখন বিশেষকৈ আপোনালোকৰ কাৰণে খুব বেছি ইম্পৰ্টেন্ট গতিকে আপোনালোকে ভিডিঅ'টি সকলোকে চাব আৰু এই যিখন নটিচ B.A B.Sc সেকেন্ড সেমিস্টাৰ বুলি যিখন কৈছো হেতু আসলে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অধীনত যিখিনি ছাত্ৰ ছাত্ৰী আছে B.A B.Sc বিকমৰ সেকেন্ড সেমিস্টাৰত তেওঁলোকৰ কাৰণে হয় গতিকে ভিডিঅ'টি সকলোকে চাব যেহেতু এটো এটা খুব বেছি ইম্পৰ্টেন্ট আপোনালোকৰ কাৰণে নটিচ সকলকে প্ৰথমতে আপোনালোকক যিখন নটিচ মই এখন দেখুৱাইছো আসলতে এই নটিচখন কিহৰ কাৰণে হয় বা কিহৰ ওপৰত আহিছে হেতু তেতিয়া আপোনালোকে গম পাব সো সাধাৰণতে এই নটিচখনৰ ওপৰত যিবিলাক আহিছে কথা হেখিনি আপুনি চাই লওক ফৰ্ম ফিল আপ নটিফিকেশন ফৰ B.A B.Sc বিকম সেকেন্ড সেমিস্টাৰ FY UGP এক্সামিনেশন 2023 অৰ্থাৎ যিসকল B.A B.Sc বিকমৰ হয় সেকেন্ড সেমিস্টাৰ FY UGP ৰ হয় অৰ্থাৎ যিসকল FY UGP NEP আন্ডাৰ যিসকল হয় তেওঁলোকৰ কাৰণে যেটো ফৰ্ম ফিল আপ হে ফৰ্ম ফিল আপৰ নটিফিকেশন সাধাৰণতে আহিছে এতিয়া আপোনালোকে কৰিব কেনেকৈ নটিফিকেশন বা কেনেকৈ আসলতে এই যিখন ফৰ্ম ফিল আপ হেতু কৰিব লাগিব তাৰ ওপৰতো গোটেই ডিটেইলছ খিনি আসলতে ইয়াৰ উল্লেখ কৰা হৈছে সো আপোনালোকে ভিডিঅ'টি সকলোকে চালে আপোনালোকে সকলোবিলাক গম পাব গোটেই স্টেপছ খিনি মই যেহেতু দেখুৱাই দিম গতিকে আপোনালোকে হেতুত গম পাই যাব আৰু ভিডিঅ'টো যিমান পাৰে হিমান শেয়াৰ কৰিব যাতে আপোনালোকে সকলোবিলাক কেনেকৈ আসলতে ফৰ্ম ফিল আপ কৰিব লাগে সেই বিষয়ে আসলতে জানিব পাৰে সো প্ৰথমতে আপোনালোকক দেখাই লৈছো গোটেই নটিফিকেশনখন তাৰ পিছত আপোনালোকক স্টেপ বাই স্টেপ যিখিনি প্ৰসেছ আছে সেইখিনি আপোনালোকক কৈ যাম সো এটো হৈছে নটিফিকেশনখন দেখিছে ফৰ্ম ফিল আপ নটিফিকেশন ফৰ B.A B.Sc বিকম সেকেন্ড সেমিস্টাৰ FY UGP এক্সামিনেশন আৰু ইয়াত আপোনালোকক কি কৈছে B.A B.Sc বিকম সেকেন্ড FY UGP এক্সামিনেশন ফৰ্ম ফিল আপ ৰিগাৰ্ডিং So yet apnaloke it is hereby notified for information of all concerned that the web portal for examination form fill up for the B.A B.Sc become second semester FY UGP examination 2024 under Dibrugarh University will be open from the below mentioned date. The college and the students are requested to follow the steps at steps kita didise kene koribo. So prothomote apnaloke khulibo lagibo dibru.samart.edu.in ei website to apnaloke link kot jabo lagibo moi dekhwai dim baru আপোনালোকে dibru.samart.edu.in এই ওয়েবসাইটটো যাব যোৱাৰ পিছত তাত লগইন কৰিব ইন দা ষ্টুডেন্ট পৰ্টেল হোম পেজ ষ্টুডেন্ট উইল বি এবল টু সি থ্ৰী অপশনস এজ ফলোজ তিনটা অপশন আপোনালোকে দেখিব প্ৰথমটো লগইন দ্বিতীয়টো নিউ ৰেজিষ্ট্ৰেচন আৰু তৃতীয়টো ৰিসেট পাসওয়াৰ্ড সো ইয়াত কৈছে যিসকলে ফাৰ্স্ট টাইম ৰেজিষ্ট্ৰেচন কৰিব তেওঁলোকে আসলে নিউ ৰেজিষ্ট্ৰেচন কৰিব যদি ৰেজিষ্ট্ৰেচন ইতিমধ্যে কৰি থৈছে তেতিয়া হলে লগইন কৰিব আৰু যদি পাসওয়াৰ্ড পাৰ হৈছে তেতিয়া হলে সাধাৰণতে তেওঁলোকে ৰিসেট পাসওয়াৰ্ড কৰিব এনৰোলমেন্ট নাম্বাৰ এজ এছাইন অন দা আসাম সামাৰ এডমিশন পৰ্টেল ফৰ 2023 ইফ ইউ ডু নট হেভ your enrollment number contact your college to get your enrollment number or log in to admission portal 2023 to check your enrollment number if the college can't provide the enrollment number log in using your Dibrugarh University registration number প্ৰথমে কৈছে আপোনালোকৰ যিখন যেতিয়া আপোনালোকে সমেতত এডমিশন লৈছিলে হে সময়ত আসলতে এটা এনৰোলমেন্ট নাম্বাৰ আপোনালোকক ইস্যু কৰা হৈছিল যদি হেই যেটো এনৰোলমেন্ট নাম্বাৰটো যদি আপুনি পাহৰি গৈছে তেতিয়া হলে কলেজত গৈ কিনে এবাৰ সুধিবলৈ কৈছে যদি কলেজতো পাহৰি গৈছে তেতিয়া হলে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যেটো ৰেজিষ্ট্ৰেচন নাম্বাৰ আপোনালোকৰ আছে হেতু আপোনালোকক দিবলৈ কৈছে এতিয়া নিউ ষ্টুডেন্ট কেনেকৈ ৰেজিষ্ট্ৰেচন কৰিব ষ্টুডেন্টস ক্যান ৰেজিষ্টাৰ themselves by clicking on the new registration button আপোনালোকে হেই পেজটো যোৱাৰ পিছত নিউ ৰেজিষ্ট্ৰেচন বাটন পাব তাত ক্লিক কৰিব after that you following details need to be selected entered by the students তাৰপিছত আপোনালোকে সাধাৰণ তলৰ যিখিনি ডিটেইলছ খিনি ভৰাবলৈ কৈছে প্ৰগ্ৰাম কি হয় নেম আপোনালোকৰ সমৰ্থ আইডি কাৰ্ডত যেটো নাম দিয়া আছে সেই নামটো দিব মোড অফ ৰেজিষ্ট্ৰেচন এনৰোলমেন্ট নাম্বাৰ এখিনি আপোনালোকে দিব বা ৰেজিষ্ট্ৰেচন নাম্বাৰ এনৰোলমেন্ট নাম্বাৰ দিব বা ৰেজিষ্ট্ৰেচন নাম্বাৰ তাৰপিছত after that a new window will appear in that the following details need to be entered for the new registration যদি নতুন ৰেজিষ্ট্ৰেচন কৰা আকৌ নতুন এটা উইন্ডো খুলি যাব প্ৰথমতে এখিনি ভৰোৱা পিছত ঠিক আছে তাৰপিছত তাত আপোনালোকে ভৰাব মোবাইল নাম্বাৰ ইমেইল এড্ৰেছ দিস ডিটেইলছ মাষ্ট বি কাৰেক্ট টু ৰিসিভ OTP via মেইল আসলতে এই যিখিনি মোবাইল নাম্বাৰ ভৰাব বা মেইল এড্ৰেছ যেটো ভৰাব হেতু শুদ্ধ হ'ব লাগে যাতে আপোনালোকৰ OTP এটা আহিব আসলতে মোবাইলতে হেতু যাতে আহিব পাৰে এখিনি কৰাৰ পিছত যেতিয়া আপোনালোকৰ OTP আহি যাব আপোনালোকে সব ভেৰিফাই ধুনিয়া কৰিব দা ষ্টুডেন্টস নিড টু নোট ডাউন দা ইউজাৰ নেম ফৰ ফাৰ্ডাৰ ইউজ এই গোটেই প্ৰসেছটো কমপ্লিট হোৱাৰ লগে লগে আপোনালোকৰ যেটো ফাৰ্স্ট পাৰ্ট অৰ্থাৎ ৰেজিষ্ট্ৰেচনৰ যেটো পাৰ্ট হেতু কমপ্লিট হৈ যাব আপোনালোকে ইউজাৰ নেমটো মনত ৰাখি ল'ব তাৰ পিছত আহিব লগইনৰ পাৰ্ট so for selection of the course students need to follow the below mentioned step আপোনালোকে কোৰ্সটো সিলেক্ট কৰিবৰ কাৰণে সাধাৰণতে এতিয়া আকৌ কৰিব লাগিব কি লগইন টু দা ষ্টুডেন্ট পৰ্টেল উইথ ভ্যালিড ক্ৰেডেনশিয়েলছ তাৰপিছত আপোনালোকে লগইন কৰিব প্ৰথমে নিউ ৰেজিষ্ট্ৰেচন কৰিব তাৰ পিছত আপোনালোকে কৰিব লাগিব লগইন
লগইন কৰাৰ পিছত যেতিয়া আপোনালোকে গোটেই ডিটেইলছখিনি দি কিনে লগইন কৰিব দ্য ষ্টুডেণ্টছ উইল বি ৰিডাইৰেক্টেড টু দ্য ডেছবৰ্ড দেন দ্য ষ্টুডেণ্টছ নিড টু ক্লিক হিয়াৰ বাটন টু ভিউ চিলেক্ট দ্য কোৰ্ছ ৰিলেটেড টু দেয়াৰ ৰেছপেক্টিভ প্ৰগ্ৰেমছ আপোনালোকে লগইন হোৱাৰ লগে লগে আপোনালোকক ডেছবৰ্ডটো খুলি যাব অৰ্থাৎ তাৰ যিটো ফ্ৰণ্ট পেজ হোম পেজটো খোল খাই যাব আৰু তাতে আপোনালোকে পাব এটা অপশ্যন ক্লিক অন বা ক্লিক হিয়াৰ বুলি এটা অপশ্যন পাব তাতে আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকে সেই প্ৰগ্ৰেমৰ পাৰ্টটোত গুচি যাব তাৰপিছত আপোনালোকে সিলেক্ট কৰি ল'ব নিজৰ প্ৰগ্ৰেম কি আছে সাবমিট কৰিব সাবমিট কৰাৰ লগে লগে সাবমিট কৰাৰ আগতে প্ৰিভিউ কৰি ল'ব গোটেই বস্তুখিনি ভালে আছে নাই শুদ্ধ আছে নাই চাই ল'ব আপোনালোকে ষ্টুডেণ্ট আপডেট দিয়াৰ কোৰ্চেছ সিলেক্টিং বাই ক্লিকিং অন বাটন তাৰপিছত আপোনালোকে সাবমিট কৰিব পাৰিব দেন ক্লিক অন সাবমিট কোৰ্চ সিলেকশ্যনখিনি কৰিব আৰু তাৰপিছত আপোনালোকে কি হ'ব সিলেক্ট কৰি যেতিয়া হৈ যাব তাৰ অ'কে বাটনটোত ক্লিক কৰি দিব যেতিয়া সম্পূৰ্ণ হৈ যাব তাতে আপোনালোকৰ সাধাৰণতে মেছেজ আহিব বা ওপৰতে আপোনালোকক দেখাই থাকিব কোৰ্চেছ সাবমিটেড সাকসেছফুলি এইটো বুলি আপোনালোকক দেখাব সো আপোনালোকৰ হৈ যাব সেইখিনি কৰাৰ পিছত ইয়াৰ পিছত এক্সামিনেশ্যন ফৰ্ম ফিল আপ কেনেকৈ কৰিব এক্সামিনেশ্যন ফৰ্ম ফিলিং ষ্টুডেণ্টছ নিড টু ক্লিক অন দ্য হোম বাটন আকৌ হোম বাটনে আহিব ষ্টেপ 1 কৰিব দেন ক্লিক অন এক্সামিনেশ্যন এণ্ড দেন ক্লিক অন ৰেজিষ্ট্ৰেশ্যন আপোনালোকে ডাইৰেক্ট এক্সামিনেশ্যনত যাব তাৰপিছত ৰেজিষ্ট্ৰেশ্যন কৰিব ইন ডেট ষ্টুডেণ্ট কেন চি দ্য এক্টিভ এক্সামিনেশ্যন ছেশ্যন তাৰপিছত আপোনালোকক দেখা পাব যে তাত যেটো পৰীক্ষা সাধাৰণতে হ'ব লগা আছে হেতুৰ বিষয়ে ডিটেইলছত দেখা পাব তাৰপিছত আপোনালোকে সেই এক্সামিনেশ্যন ফৰ্মটো ওপেন কৰিব তাৰপিছত ক্লিক হিয়াৰ বাটন এটা পাব তাতে ক্লিক কৰি দিব তাৰপিছত ইন দ্য নিউ উইণ্ডো এক্সামিনেশ্যন ফৰ্ম উইল এপিয়াৰ এণ্ড ষ্টুডেণ্ট নিড টু ফিল ইন দ্য ফলোইং ডিটেইলছ তাৰপৰা আপোনালোকৰ এক্সামিনেশ্যন ফৰ্মখন ওপেন হৈ যাব আৰু তাত আপোনালোকে এই তলৰ যিখিনি ডিটেইলছ PWD ষ্টেটাছ কি হয় য়েছ নো ডিজেবিলিটি পাৰ্চেণ্টেজ কি হয় হেতু আপোনালোকে দিব নিড অফ স্ক্ৰাইব ইন দ্য এক্সামিনেশ্যন য়েছ যদি হয় য়েছ দিব নো হ'লে নো দিব তাৰপিছত আপোনালোকে সাবমিট কৰি দিব সাবমিট কৰাৰ পিছত সেই এপ্লিকেশ্যনখন যিখন আপোনালোকৰ হ'ল সেইখন আপোনালোকে প্ৰিণ্ট কৰি ল'ব তাৰপিছত ইয়াৰ পিছৰ কামটো সেইখিনি কৰাৰ পিছত আপোনালোকৰ ইয়াৰ পিছৰ কামটো হৈছে কলেজৰ এটা কলেজে সেইখিনি কৰিব নিজৰ কাম আপোনালোকৰ সেইখিনিলৈকে হৈ যাব তাৰপিছত আপোনালোকে এপ্ৰুভ কলেজে আচলতে যেতিয়া আপোনালোকে ফিজ সব কলেজত জমা দি দিব অট'মেটিক্যালি আপোনালোকৰ যিখন এপ্ৰুভড সেইটো এপ্ৰুভ হৈ যাব এটা এইটো কৰিব পাৰিব কেতিয়াৰ পৰা লিংক ফৰ সাবমিটিং অনলাইন এক্সামিনেশ্যন ফৰ্ম বাই দ্য ষ্টুডেণ্টছ ফৰ এপিয়াৰিং ইন টু দ্য ছেকেণ্ড ছেমিষ্টাৰ FYUG examination 2024 and approve of the same by the concerned college will be active from আপোনালোকে কেতিয়াবা কৰিব পাৰিব 27/3/2024 তাৰিখৰ পৰা অৰ্থাৎ আপোনালোকে 27 তাৰিখৰ পৰা এটো অনলাইন কৰিব পাৰিব 3টা বজাৰ পৰা তাৰপিছত লাষ্ট ডে অফ সাবমিশন অফ অনলাইন এক্সামিনেশ্যন ফৰ্ম লেট ফাইন নিদি কিনে আপোনালোকে কৰিব পাৰিব 11/4 লৈকে আপোনালোকে কৰিব পাৰিব 11 তাৰিখ 4 মাহলৈকে আৰু তাৰপিছত 11/4 লৈকে আপোনালোকে কৰিব আৰু যদিহে বাকি কলেজে কেতিয়া এপ্ৰুভ কৰে তেওঁলোকৰ কথা কিন্তু আপোনালোকে সাধাৰণতে হেতু ডেটত কৰি ল'ব তাৰপিছত কৈছে লাষ্ট ডে সাবমিশন অনলাইন আপোনালোকে লেট ফাইন যদি দি কিনে কৰিম বুলি ভাবিছে তেতিয়াহ'লে 21 তাৰিখলৈকে আপোনালোকে কৰিব পাৰিব লাষ্ট ডেট অফ সাবমিশন অফ হাৰ্ড কপি যেটো আপোনালোকৰ দৰকাৰ হয় এক্সামিনেশ্যন ফিজ 650 মাৰ্কশিট ফিজ 150 ফাইন ফৰ লেট সাবমিশন অফ এক্সামিনেশ্যন ফিজ 300 টকা নন কলেজিয়েট ফিজ 700 টকা প্ৰেক্টিকেল এক্সামিনেশ্যন 500 টকা এক্সামিনেশ্যন চেণ্টাৰ ফিজ 400 টকা সো আপোনালোকে প্লাস কৰি ল'ব যিমানটো হ'ব আপোনালোকৰ হ'ব হেয়া সকলো সবিশেষ বা সকলো ডিটেইলছ এতিয়া ইয়াৰ যেটো স্টেপ বাই স্টেপ প্ৰসেস সেইখিনি আপোনালোকক নেক্সট ভিডিও এটাত দেখুৱাই দিম সো আজিলৈ আপোনালোকক এই ডিটেইলছখিনি এনেকৈ ক'লো প্ৰথম পাৰ্টটোত এতিয়া আপোনালোকক স্টেপ বাই স্টেপ যিখিনি লাগিব সেইখিনি আপোনালোকক নেক্সট ভিডিও দেখাম নহলে বহুত দীঘল হৈ যাব আসলে ভিডিওটো সো আপোনালোকক নেক্সট ভিডিওত মই দেখুৱাই দিম সো আজিলৈ মানে আশা কৰিম ভিডিওটো আপোনালোকে যিমান পাৰে সিমান শেয়াৰ কৰি দিব যাতে সকলোৱে গম পায় সোনকালে কৰি ল'ব পাৰে নহলে লেট ফাইন সবৰে লাগিব গতিকে শেয়াৰ কৰক যিমানখিনি B.A B.Sc বিকম সেকেন্ড সেমিষ্টাৰ ষ্টুডেন্ট আছে সকলোলে আৰু লগতে চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা যেটো বেল আইকন হেতু প্ৰেছ কৰি আজিলৈ মানে ধন্যবাদ